Hey guys, welcome back to my channel. Aaj ma apnalokor agot aru eta notun video loi aisu. Aha kor apnaloke bhal pabo. To etia ma bortoman jai aisu basot. So bolo. তো এখনে হৈছে গহাইদার বাবুল হোটেল তো এখন মই পৰ্কৰ কাৰণে বহুত ফেমাস বুলি শুনিছো তো হে কাৰণে ভাবিলো আজি এতে ট্রাই কৰি চাও তো বলক আপোনালোককো দেখাও So, আপোনালোকে দেখিবলে পাইছিলে মই অর্ডার কৰিছিল ভেজ থালি আৰু পৰ্ক ফ্রাই আৰু চুঙা পৰ্ক মই অনেস্টলি কওঁ চুঙা পৰ্কটো খাই স্পেশালি দুটাই ভাল লাগিছে বাট চুঙা পৰ্কটো খাই বহুত ভাল লাগিছে চুঙাৰ যোনটো ফ্লেভাৰটো আহিছে ইমান ধুনিয়াকে আহিছে ন খাই বহুত ভাল লাগিছে আৰু লমন কাৰি হয় মানে হানি ধুনিয়াকে ভাতৰ লগত খাব পাৰি বহুত ভাল লাগিছে চুঙাৰ ফ্লেভাৰটো স্পেশালি পৰ্ক ফ্রাইটো ভাল পিছু ভাল পিছে দিয়ে 5-6 পিছ মান দিছে মিডিয়াম সাইজৰ তো মোৰ হিচাপত মোৰ ৰিভিউটো যদি মই যদি দিব খোজো মোৰ ভাল লাগিছে স্পেশালি চুঙা পৰ্কটো তো আপোনালোকে ট্রাই কৰিব পাৰে আৰু মোক জনাব সো ইখিনি বস্তু মই যিখিনি অৰ্ডাৰ কৰিছিলোঁ ইখিনি মই 250 ত পাইছো পৰ্ক দুটা 100 আৰু তাতে আপোনালোকে হাফ আৰু ফুল অপচনও পাব আৰু ভেজ থালি হৈছে 50 আৰু লগতে এটা পানী বটল 10 টকা মানে 260 মই ইয়াকে পেট ভৰাই খাই আহিলোঁ এই হোটেলখনৰ এক্সেক্ট লোকেশনটো হৈছে গান্ধীবস্তি নিয়ার কালী মন্দিৰ আৰু হোটেলখনৰ এক্সেক্ট লোকেশনটো আকৌ এবাৰ ডেসক্রিপশনত দি দিম আপোনালোকে চাই লব পাৰিব সো যদি মোৰ এই ভিডিওটো চাই ভাল পালে দেন লাইক শেয়ার কমেন্ট কৰিবলৈ নাপাহৰিব আৰু লগতে সাবস্ক্রাইব কৰিবলৈও নাপাহৰিব তো আগলৈকে আপোনালোকক কেনেকুৱা ফুড ব্লগ লাগে মোক কমেন্ট সেকশনত জনাবচোন তেতিয়াহে মই গম পাম আৰু আপোনালোকে ইয়াতে হোটেলখনত আহক ভাল পাব খাই আৰু খাই আহি কেনেকুৱা পালে মোক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব So till then, stay tuned, stay happy.